আৰু এইখনে হৈছে মহামৃত্যুঞ্জয় মন্দিৰৰ তোৰণ, আৰু আমি এইফালেদি আগুৱাই যাব লাগিব, আগলৈ গৈ থাকোঁ। আমি এতিয়া গুৱাহাটীৰ পৰা বেক হৈ পেলাই নগাঁৱৰ মহামৃত্যুঞ্জয় মন্দিৰত সোমাইছোঁ, এইফালে আহিছোঁ আৰু নগাঁৱত এবাৰ ফাৰ্ষ্ট টাইম মই আহিছোঁ। আৰু আমি বিদ্যুৎ দা লগত আছে, বিদ্যুৎ দা আৰু পাছফালে বিপ্লৱ কুম্ভকৰ্ণ, আহোঁতে ই শুই শুই আহি আছে, যাওঁতেও শুই শুই গৈছিলে, আহোঁতেও শুই শুই আহিছে। তো আমি এতিয়া পামগৈ অলপ আগত আছে, চব গাড়ীবিলাক আহি আছে। আগত গুৱাহাটী গ'লে নগাঁও পাৰ হৈ যাওঁ, কিন্তু ফাৰ্ষ্ট টাইম এবাৰ নগাঁৱৰ ভিতৰত সোমাইছোঁ। তো ব'লক আপোনালোকক দেখুৱাম মন্দিৰটো, শিৱলিংগ হয়। আৰু এই অলপ আগত গাড়ীখন পাৰ্ক কৰিব লাগিব, কাৰণ আগত বহুত ভিৰ আছে, গাড়ী যাবলৈ নিদিয়ে। তো ইয়াতে পাৰ্কিং কৰি পেলাই আমি খোজকাঢ়ি আগলৈ যাব লাগিব। আমাৰ কাৰ পাৰ্কিং হৈ গ'ল ইয়াত, আৰু ইয়াৰ পৰা আমি খোজকাঢ়ি আগলৈ যাব লাগিব, বহুত গাড়ী আছে ইয়াত, খোজকাঢ়ি যাওঁ আগলৈ। আৰু ফাইনেলি আমি শিৱলিংগটো দেখা পালোঁ, আৰু ইমান ডাঙৰ শিৱলিংগ, চাওকচোন আপোনালোকে কিমান ডাঙৰ হয়। আৰু ইয়াতে গোটেই মেলা লাগিছে, বহুত ভিৰ আছে। আৰু আমি এই তোৰণখনৰ তলেদি ভিতৰলৈ সোমাই যাম। আৰু এই যি মন্দিৰ আছে, যি শিৱলিংগ আছে, এই শিৱলিংগটো হৈছে গোটেই পৃথিৱীৰ ভিতৰতে সবতকৈ ডাঙৰ শিৱলিংগ। 126 ফুট উচ্চতাত আছে এই শিৱলিংগটো, গতিকে চাওক কিমান ডাঙৰ শিৱলিংগ। আৰু আমি খুব গৌৰৱে ক'ব পাৰোঁ যে আমাৰ অসমত পৃথিৱীৰ ভিতৰত সবতকৈ ডাঙৰ শিৱলিংগটো আমাৰ অসমত আছে, খুব ভাল লাগিছে দেখি পেলাই। চাওক আৰু আপোনালোকেও আহক এবাৰ আৰু দৰ্শন কৰি যাওক। আৰু ইয়াৰ ভিতৰত পূজাৰীবিলাক আছে, আৰু এতিয়াও যজ্ঞ চলি আছে, আৰু বাহিৰৰ পৰা আহিছে পূজাৰীবিলাক, ভিতৰতে এতিয়া যজ্ঞ চলি আছে। আৰু চাওক এতিয়া এনেদৰে ইয়াত যজ্ঞ কৰি থকা হৈছে, আৰু ইয়াতে বহুত পূজাৰী আছে, আৰু চাওক এইবিলাক জেগাত যজ্ঞ কৰা হৈছিল গোটেই, এতিয়াও কৰি আছে। আৰু মন্দিৰৰ পৰা আহি আকৌ আমি গাড়ী পালোহি, আৰু এতিয়া আকৌ আমি তিনিচুকীয়ালৈ যাম, ইমান দূৰ আছে, তো সোনকালে ইয়াৰ পৰা যাওঁ, এতিয়া যাব লাগে। নগাঁৱলৈ আহি গোমধান ল'লোঁ, গোমধান খাই আছোঁ, পূৰা দি আছে গোমধান আৰু ভাপত দিয়া পিঠা, আৰু খাই খাই যাম এতিয়া। এতিয়া নগাঁৱৰ বাই বাই, আৰু বহুতো যাবলৈ আছে। Thank you.